এক তারিখৰ পৰা 15 তাৰিখলৈকে আমি এইটো মানে আমাৰ স্কুলবিলাক চেনিটাইজ ফাৰ্ষ্ট প্ৰায়ৰিটি তাৰপিছত আমাৰ ছ'চিয়েল ডিষ্টেন্স যিটো মেইনটেইন কৰা ফিজিকেল ডিষ্টেন্স ছেকেণ্ড প্ৰায়ৰিটিত আমি সেইটো অৰ্গেনাইজ কৰি ল'ব লাগিব ডেস্ক বেঞ্চৰ ব্যৱস্থাখিনি আৰু আন্তঃগাঁথনি ক'ত কি হৈছে যিটো ছমাহ বন্ধ হৈ থাকিল গোটেই স্কুল কলেজবিলাকত আমি মানে অকণমান ডিচিপ্লিনটো নোহোৱা হৈছে নোহোৱা নহয় এইটো কথা চাফ চিকুণটো কৰিব লাগিব চাফ চিকুণ কৰাৰ পিছত এক সুন্দৰ পৰিৱেশ ৰচনা হ'ব যি পৰিৱেশত পুনৰ আকৌ আমাৰ আগৰ পঢ়াশালিখিনি আমি উভতাই পাবলৈ সক্ষম হয়।